নমস্কাৰ বন্ধু বান্ধৱীসকল, চিন্টু টিকে চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। SSCৰ CPUৰ ফালৰ পৰা যি ভেকেঞ্চি ওলাইছিল, সেই ভেকেঞ্চিসমূহত আপোনালোকে কিদৰে অনলাইন কৰিব মই আপোনালোকক এই ভিডিঅ'টোত দেখুৱাম। আপোনালোকে যদি SSCত আগতে যিকোনো পোষ্টতে এপ্লাই কৰিছিল, তেতিয়াহ'লে আপোনালোকে SSCৰ ৰেজিষ্ট্ৰেশ্যন কোডটো আৰু পাছৱাৰ্ডটো হয়তো আপোনালোকৰ লগত আছে। আপোনালোকে সেইটোৰ দ্বাৰা আপোনালোকে ইয়াতে এপ্লাই কৰিব পাৰিব। প্ৰথমে আপোনালোকে SSCৰ অফিচিয়েল ৱেবছাইট www.ssc.nic.in গুগলত চাৰ্চ কৰিব লাগিব। চাৰ্চ কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাব, য'ত আপোনালোকৰ প্ৰথম লিংকটো আছে হোম ষ্টাফ চিলেকশ্যন কমিশ্যন। আপোনালোকে সেই প্ৰথম যিটো লিংক দেখা পাইছে, সেই প্ৰথম লিংকটোত আপোনালোকে ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাব, য'ত ষ্টাফ চিলেকশ্যন কমিশ্যন গভৰ্ণমেণ্ট অফ আছাম, গভৰ্ণমেণ্ট অফ ইণ্ডিয়া লেখা আছে। আৰু ছাইডত আপোনালোকে দেখা পাইছে লগইন বুলি, ইউজাৰ নেম, ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ। আপোনালোকে যদি আগতে অনলাইন কৰিছিল, তেতিয়াহ'লে সেই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো আছে। আপোনালোকে ইয়াত বহুৱাই দিলে, পাছৱৰ্ডটো বহুৱাই কেপচাটো এণ্টাৰ কৰি দিলে, আপোনালোকৰ আগত যিখিনি ডিটেইলছ দিছিল সেইখিনি আপোনালোকে আৰু ৰিচাবমিট কৰিব নালাগে। সেইখিনি আপোনালোকে সেই ইউজাৰ আইডিটোত থাকি যাব। কেৱল আপোনালোকে এক্সাম চেণ্টাৰ সেইবোৰ কিছু ফিল আপ কৰিব লাগিব। আপোনালোকৰ আইডেণ্টিটিখিনি দিব নালাগে আৰু ইয়াত সকলো ছেভ হৈ আছে। গতিকে মই ইয়াত ইউজাৰ নেম আৰু পাছৱৰ্ড মাৰি মই দেখাই দিছোঁ। আৰু যদি পাছৱৰ্ডটো পাহৰিছে, তেতিয়াহ'লে আপোনালোকে ফৰগট পাছৱৰ্ড মাৰিব লাগিব। আৰু যদি আপোনালোকে আগত SSCত অনলাইন কৰা নাই, তেতিয়াহ'লে নিউ ইউজাৰত মাৰি আপোনালোকে ৰেজিষ্ট্ৰেশ্যন আইডি বনাই ল'ব লাগিব। নিউ ৰেজিষ্ট্ৰেশ্যনত আপোনালোকে সকলোখিনি আইডেণ্টিটি দিব লাগিব, আৰু সেইখিনি আপোনালোকৰ ছেভ হৈ থাকিব। নেক্সট SSCৰ কিবা এক্সামৰ কাৰণে এপ্লাই কৰিলে সেই ৰেজিষ্ট্ৰেশ্যন আইডিটো দিলে আপোনালোকৰ নতুনকৈ আৰু আপোনালোকৰ আইডেণ্টিটিখিনি ৰিচাবমিট কৰিব নালাগে। গতিকে মই ইয়াত মোৰটো দেখুৱাই দিছোঁ। ৰেজিষ্ট্ৰেশ্যন নম্বৰ বহুৱাই দিয়াৰ পাছত এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাব, য'ত দেখা পাইছে চাব ইনস্পেক্টৰ ইন দিল্লী পুলিচ এণ্ড চেণ্ট্ৰেল আৰ্ম পুলিচ ফ'ৰ্চ এক্সামিনেশ্যন 2020। ইয়াত আপোনালোকৰ অনলাইন ষ্টাৰ্ট হৈছে 17/6/2020 পৰা, আৰু ইয়াৰ এপ্লিকেশ্যন লাষ্ট ডেট হৈছে 16/7/2020। তাৰপিছত ইয়াৰ অনলাইন পে'মেণ্ট কৰিব লাগিব, সেইটো লাষ্ট ডেট আছে 18/7/2020লৈকে আছে। আৰু আপোনালোকে যদিহে ইয়াত পাছৱৰ্ড চেঞ্জ কৰিব বিচাৰে, তেতিয়াহ'লে ওপৰত দেখা পাইছে চেঞ্জ পাছৱৰ্ড। গতিকে সেই পাছৱৰ্ডটো আপোনালোকে নিজাকৈ চেঞ্জ কৰি ল'ব পাৰে। তলত দেখা পাইছে আপোনালোকে এপ্লাই, প্ৰিণ্ট, ডাউনলোড, চালান, পে'মেণ্ট ষ্টেটাছ, এপ্লিকেশ্যন ষ্টেটাছ, এই সকলোখিনি আছে। আপোনালোকে যদি এপ্লাই কৰিব বিচাৰে এই পোষ্টটোত, তেতিয়াহ'লে আপোনালোকে এপ্লাইত ক্লিক কৰিব লাগিব। আৰু ওপৰতো দেখা পাইছে এপ্লাই বুলি আছে, ওপৰতো সেই তাত গৈ আপোনালোকে এপ্লাই কৰিব পাৰে। আৰু যদি আপোনালোকে ন'টিফিকেশ্যন চাব বিচাৰে, ওপৰত লেখা আছে লেটেষ্ট ন'টিফিকেশ্যন, তাত ক্লিক কৰি চাব পাৰে। এতিয়া মই ইয়াত আপোনালোকক এপ্লাই কৰি দেখাই দিছোঁ। এই ৰেজিষ্ট্ৰেশ্যনটো বহাই দিয়াৰ পাছত আপোনালোকে কোনখিনি ফিল আপ কৰিব লাগিব। ইয়াত দেখা পাইছে আপোনালোকে এক্সাম চেণ্টাৰ চিলেক্ট কৰিব লাগিব, এক্স ছাৰ্ভিচমেন হয় নহয় চিলেক্ট কৰিব লাগিব, আৰু কোনোবা চৰকাৰী ডিপাৰ্টমেণ্টত আপোনালোকে বৰ্তমান চাকৰি কৰি আছে নেকি সেইখিনি চিলেক্ট কৰিব লাগিব। গতিকে এইখিনি মডিফাই কৰিব লাগিব। আগত আপোনালোকৰ যিখিনি আইডেণ্টিটি দিছিল, সেইখিনি ইয়াত আকৌ আপোনালোকে চেঞ্জ কৰিব নালাগে, কাৰণ অলৰেডি আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰোঁতে সেইখিনি দি দিছিল। গতিকে সেইখিনি ইয়াত ছেভ হৈ আছে। কেৱল এক্সাম চেণ্টাৰৰ পৰা আপোনালোকে চিলেক্ট কৰিব লাগিব। আৰু যদি আপোনালোকে নতুনকৈ কৰিছিল, সকলোখিনি ফিল আপ কৰিব লাগিব। আৰু আগতে ৰেজিষ্টাৰ্ড হৈ থকাবোৰে কেৱল এইখিনি
ফিল আপ কৰিব লাগিব। তো সেইখিনি দিয়াৰ পিছত তেনেকুৱা ইণ্টাৰফেচ দেখা পাব। আৰু যদি আপোনালোকে অলৰেডি ৰেজিষ্টাৰ কৰাৰ পিছত কিবা মডিফাই কৰিব বিচাৰে তেতিয়াহ'লে ওপৰত দেখা পাইছে মডিফাই ৰেজিষ্ট্ৰেশ্যন, আপোনালোকে তাত ক্লিক কৰিব লাগিব। আদাৰৱাইজ আপোনালোকে মডিফাই কৰিব নোৱাৰিব। তাত ক্লিক কৰাৰ পিছত আপোনালোকে এডিট অপশ্যন পাব। এডিট অপশ্যনত গৈ তাত আপোনালোকে যিখিনি কাৰেক্ট কৰিব বিচাৰে সেইখিনি কাৰেক্ট কৰি ফাইনেল ছাবমিট কৰি দিলে আপোনালোকৰ হৈ যাব। তাৰপিছত আপোনালোকে আই এগ্ৰি বুলি ইয়াত দেখা পাইছে ডিক্লাৰেশ্যনত, আই এগ্ৰিত আপোনালোকে টিক মাৰ্ক কৰিব লাগিব। তাৰপিছত আপোনালোকে ইয়াত কেপচাটো যিটো দেখাইছে সেই কেপচাটো তলত বহাব লাগিব এণ্টাৰ টেক্সট। তাৰপিছত আপোনালোকে প্ৰিভিউ কৰিব লাগিব, প্ৰিভিউ কৰি ফাইনেল ছাবমিট কৰি দিব লাগিব। তাৰপিছত আপোনালোকৰ ইয়াত অ'কে আৰু প্ৰিণ্ট বুলি আহিব। যদি আপোনালোকে প্ৰিণ্ট কৰিব বিচাৰে প্ৰিণ্ট কৰিব পাৰিব, আৰু যদি অ'কে কৰিছে তেতিয়াহ'লে ছেভ হৈ থাকিব। তাৰপিছত আমাৰ প্ৰিণ্টত গৈ আপোনালোকে ইয়াত PDF হিচাপে ডাউনলোড কৰি ল'ব পাৰিব। ইয়াত যিটো আপোনালোকৰ প্ৰিণ্ট বুলি অপশ্যনটো আছে তাত ক্লিক কৰি আপোনালোকে এপ্লিকেশ্যনখন ডাউনলোড কৰি ল'ব পাৰিব। গতিকে ভিডিঅ'টো এইখিনি আছিল। যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কৰিব, আৰু কিবা সুধিব লগা থাকিলে মোক কমেণ্ট কৰি জনাব। ধন্যবাদ।